সমাগত শাৰদীয় দুৰ্গোৎসৱ আৰু দুৰ্গোৎসৱৰ লৈ এতিয়া চৌদিশে দেখিবলৈ পোৱা গৈছে ব্যাপক প্ৰস্তুতি উপস্থিত আছোঁ ইতিহাস পবিত্ৰ ৰজা নায়ৰ দিনতে স্থাপন হোৱা নলবাৰীৰ বিলবেশ্বৰ দেৱালয়ত আৰু বিলবেশ্বৰ দেৱালয়তো দেখিবলৈ পোৱা গৈছে দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি আৰু যিহেতু এই দেৱালয়ত প্ৰতি বছৰে আচলতে নৱৰাত্ৰি পূজা উদযাপন কৰা হয় তাক লৈ এতিয়া পূৰ্ণ প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে অন্যতে উল্লেখ কৰিব বিচাৰিছোঁ যে প্ৰতি বছৰে বাতৰি শিৰোনাম দখল কৰে এই বিলবেশ্বৰ দেৱালয়ে বলি বিধানৰে আৰু এইবিলাক যিহেতু পূজাৰ লৈ মাজত মাজত মাথো কেইটামান দিন বাকী আছোঁ কেইটামান দিন বাকী থকা সময়ছোৱাতে আচলতে পূৰ্ণ প্ৰস্তুতি চলা দেখিবলৈ পোৱা গৈছে চৌদিশে ৰভা তৰণ দি আচলতে আটক ধুনীয়াকৈ সজাই পৰাই তোলা দেখিবলৈ পোৱা গৈছে অন্যহতে বিলবেশ্বৰ দেওলক লৈ এইবিলাক আচলতে বিভিন্ন ধৰণৰ ন ন সংযোজন ঘটাইছে আৰু এই সম্পৰ্কে আমি কথা পাতিবলৈ চেষ্টা কৰিম তাৰ পূৰ্বে কিছু দৃশ্যাংশ দেখুৱাইছোঁ যিহেতু মাজত মাত্ৰ কেইটামান দিন আছে আৰু শাৰদীয় দুৰ্গোৎসৱক লৈ এতিয়া কেইটামান দিন থকা সময়ছোৱাতে ৰাজ্য জুৰি আচলতে দুৰ্গতিনাখিনিক আদৰিবলৈ প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে অন্যহতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে মই পূৰ্বৰ পুনৰ উল্লেখ কৰিছোঁ যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ইতিহাস প্ৰসিদ্ধ বিলাহ শ্বৰ দেৱালয়টো দেখিবলৈ পোৱা গৈছে পূৰ্ণ প্ৰস্তুতি আৰু এয়া হৈছে আচলতে যে ৰজনক্ষৰ দিনতে স্থাপন হোৱা আচলতে প্ৰায় ছশ বছৰ পুৰণি বিলবেশ্বৰ দেৱালয় আৰু বিলবেশ্বৰ দেৱালয়ত এইবেলি কেনেধৰণৰ আচলতে আয়োজন তাক লৈ আমি কথা পাতিম তাৰ পূৰ্বে কিছু দৃশ্যাংশ দেখুৱাবছোঁ আৰু কথা পাতিবলৈ আমাৰ লগত এই মুহূৰ্তত উদ্যোক্তাসকল আছে উদ্যোক্তাসকলৰ সৈতে পোনে পোনে জানিবলৈ চেষ্টা কৰিম মই আপোনাৰ ওচৰত অকণমান আহিছোঁ যিহেতু শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে কেনেধৰণৰ প্ৰস্তুতি চলিছে আৰু বিলবেশ্বৰ দেৱ দেৱালয় বুলি ক'লে যিহেতু এটা সুকীয়া পৰিচয় আছে অঁ প্ৰস্তুতি এতিয়ালৈকে আমাৰ ভালেখিনিয়ে আগবাঢ়ি গৈছে বৰ্তমান বৰ্তমান আপোনালোকে দেখিছে এতিয়া বহুতখিনি কাম মানে আমাৰ কাম কৰা মানুহবিলাকে কৰিয়ে আছে আপোনালোকেতো গম পায় তিনি অক্টোবৰৰ পৰা বাৰ অক্টোবৰলৈকে আমাৰ দুৰ্গা পূজাৰ আয়োজন কৰা হৈছে তাত নানা আপোনাৰ বহুতখিনি এইবাৰ মানে নতুনত্ব আনিম বুলি ভাবিছোঁ আৰু যিখিনি পাৰোঁ আৰু ৰাইজে সহায় সহযোগ কৰিলে আমি এইখিনি আগবাঢ়ি যাম বুলি ভাবিছোঁ আৰু যিহেতু বিলবেশ্বৰ দেওলাত নৱমীৰ দিনা মহ বলি দিয়া হয় প্ৰতি বছৰে বাতৰি শিৰ নাম দখল কৰে এইবুলি কিমানমান ভক্তই এতিয়ালৈকে মহ উচৰ্গা কৰিছে এতিয়ালৈকে আমাৰ পঞ্চাছটাৰো অধিক আৰু মহ এতিয়ালৈকে আমাৰ ইয়াত হেৰি কৰা হৈছে আৰু যথেষ্ট ব্যয়বহুল হয় প্ৰতি বছৰে পূজা এইবিলাক বাজেট নিৰ্ধাৰণ বাজেট বুলি ক'লে এতিয়ালৈকে আমি এটা মানে আমাৰ ফালৰ পৰা এটা পঞ্চল্লিছ লাখ টকাৰ এটা বাজেট আমি নিৰ্ধাৰণ কৰিছোঁ আৰু হয় ইয়াৰ লগত কি কি নতুন সংযোজন ঘটোৱা বা এইবিলাক পূজাত যাত্ৰীসকলক আকৰ্ষণৰ বাবে কিবা সংযোজন আছে নেকি অঁ এইবিলাক নতুন বুলি আমাৰ এইবিলাক এইবাৰ আমি নতুন বুলি আমি এইখন আমাৰ গ্ৰন্থমেলাৰ আয়োজন কৰিছোঁ এইবাৰ নতুন হিচাপে আৰু আপোনাৰ এইবাৰ বিলেশ্বৰ দেৱালয়ৰ ইতিহাস প্ৰসিদ্ধ হিচাপে এইখন আমাৰ আমি এইখন এখন হেৰি কৰিছোঁ আপোনাৰ প্ৰদৰ্শনীৰ এখন নতুন এটা ব্যৱস্থা কৰিছোঁ আৰু প্ৰদৰ্শনী এটা

ধন্যবাদ জানিছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান ইতিহাসটো সুবিধা বিলবেশ্বৰ দেৱালয় বিলবেশ্বৰ বুলি ক'লে আচলতে বিভিন্ন ধৰণৰ ইতিহাস ইয়াত জড়িত হৈছে চমুকৈ বিলবেশ্বৰৰ ইতিহাস জানিব বিচাৰিছোঁ চমুকৈ মানে বিল্লেশ্বৰ দেৱালয়টো নাগক্ষৰ ৰজাৰ দিনতে স্থাপিত হৈছিল তেতিয়া আপোনাৰ প্ৰথমতে ইয়াত এটা আপোনাৰ তিলা আছিল তিলাত তাৰমানে এজনী গাই গৰুৱে গাখীৰ দি আছিল গাখীৰ বিৰিণা আছিল বিৰিণাৰ ওচৰত গাই গৰুৱে গাখীৰ দি আছিল গাখীৰ দি থাকোঁতে তাৰ গাখীৰ যেতিয়া গাইজনৰ যিজন মালিক মালিক বুলিয়ে কৈছোঁ বা হেৰি অঁ পূজাৰী তেওঁ আহি চালে যে গাইজনী ঘৰত গাখীৰ নিদিয়ে ইয়াত গাখীৰ দিয়ে তাৰপিছত তেখেতে বিৰিণা চব কাটিলে কাটি কাটি পেলাই যেতিয়া চালে এটা শিৱলিংগ পালে শিৱলিংগ পোৱাৰ পিছত তাত উঠাবলৈ চেষ্টা কৰিলে কিন্তু শিৱলিংগটো ইয়াৰ পৰা উঠাব নালাগে সেনেকৈ নাগক্ষ ৰজাৰ আহিল বা তেওঁলোকৰ কোনোবাই গম পালে গম পাই তাৰপিছত ইয়াতে এই মন্দিৰটো স্থাপন কৰিলে বিলবেশ্বৰত আচলতে বিভিন্ন পূজাস্থলীৰ দৰে ইয়াত প্ৰতিমা ৰখা নহয় ৰাম কলগছক পূজা কৰা হয় সেই বিষয়ে কিছু ক'ব নেকি আমাৰ ইয়াত প্ৰতিমা পূজা নহয় আমাৰ ইয়াত ৰাম গছৰ কলগছৰ পৰা পূজা কৰা হয় দেৱীক সজোৱা হয় আমাৰ এইবাৰ এইবুলি আমাৰ হাঁহফুৰৰ পৰা অনা হ'ব নিশ্চয় ধন্যবাদ জনাইছোঁ চমুকৈ কি ক'বা বিলবেশ্বৰৰ পূজাৰ পূৰ্ণ প্ৰস্তুতি চলিছে প্ৰস্তুতি বৰ্তমান চলি আছে ঠিক ঠিকেটাকৈ চলি আছে প্ৰস্তুতি বৰ্তমান দহদিনাকো পূজা অনুষ্ঠিত দহদিনাকৈ কৰি আছোঁ দহ দিনত অঁ এইবিলাক অষ্টমী আৰু নৱমী একেটা দিনতে পৰিব সেইদিনাৰ দিনটোত কিমানমান ভক্তৰ সমাগম হ'ব বুলি ভাবিছে লাখ ভক্তৰ হেৰি হ'ব আমাৰ লক্ষাধিক ভক্ত হ'ব নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ এয়া আছিল বিলবেশ্বৰ দেৱালৰ উদ্যোক্তা আৰু যিহেতু মই পুনৰ উল্লেখ কৰিছোঁ যে বিলবেশ্বৰ দেওলত আচলতে প্ৰতিমাৰ পৰিৱৰ্তে আচলতে ৰাম কলগোছক দেৱী সজোৱা হয় বিভিন্ন পূজাস্থলীত যদিও দেৱীক দেৱীক আচলতে মিনময় মূৰ্তিসমূহক পূজা কৰা হয় কিন্তু বিলবেশ্বৰ দেওলত এতিয়া আচলতে সুকীয়া কাৰণ বিলবেশ্বৰ দেওলাত ৰাম কলগোছক দেৱীৰ শাকাৰ ৰূপ দিয়া হয় আৰু ৰাম কলগছক পূজা অৰ্চনা কৰে সমান্তৰালভাৱে যদিহে ক'বলৈ যায় বিলবেশ্বৰ দেওলাত এই দুৰ্গা পূজাই নহয় ইয়াৰ লগতে আনুসংগিক আচলতে যে বছৰৰ প্ৰতিটো মাহতে বিভিন্ন ধৰণৰ অনুষ্ঠান বা বিভিন্ন পূজা অৰ্চনা কৰা হয় আৰু